টিকেটটো থৈ ভাবাই লাগব কিয় নিদিব আমাক আমি কিমান কষ্ট কৰিছে তথাপিও আমাক টিকেট নিদিব চিন্তুদাৰ এখন ক'ত যা ইমান পুৱাই পুৱাই বৌয়েকক লগত লৈ ক'ত যাই আছ তেৰি থৈ আৰু কিবা নাজানো নেকি আৰু এই যে আমাৰ গোহালি আছে নহয় এই গোহালিৰ ঘৰত আজি মিটিং আছে আমি এই মিটিঙত যাব আৰু কি গোহালি ঘৰত মিটিং ইমান ভাল ভাল ঘৰ থাকোঁতে গোহালি ঘৰত মিটিং কিয় তেৰি এই গোহালি ঘৰত নহয় এই আমাৰ যে গোহালি বৰুৱা আছে নহয় এই গোহালি বৰুৱাৰ ঘৰত গোহালি বৰুৱা মানে তাৰমানে গোহাঁই বৰুৱা তাকে তেৰি সেইডালেৰে আৰু এই গোহালি বৰুৱা না গোহাঁই বৰুৱা আছিল মই কিবা পাহৰি যায় আৰু সেইডালৰ ঘৰতে আজি পুৰা মিটিং আছে আজি বোলে আৰু এই ইলেকশ্যনৰ টিকেট দিব ইলেকশ্যনৰ টিকেট দিব তই তাতে যাই কি কৰিবি তই ইলেকশ্যন খেলিবি নেকি তইতো ইলেকশ্যন খেলিব নোৱাৰ কাৰণ তই লিখা পঢ়া নাজান তেৰি আজিকালি আৰু পলিটিক্স খেলিবলৈ এই লিখা পঢ়া নালাগে আৰু খালি পাৱাৰ লাগে পাৱাৰ থাকিলে চব আছে মোৰ পুৰা পাৱাৰ আছে সেইটোতো বুজিলোঁ তোৰ পাৱাৰ আছে কিন্তু মানুহৰ আগত কথা কোৱা ফাইলত চহী কৰা এইবিলাকতো লিখা পঢ়া অলপ জানিব লাগিব না লাগিবতো পুৰা লাগিব ঠাই ফাৰে নহয় ঠাই পুৰা এইবিলাক মেনেজ কৰিব ঠাই মেট্ৰিকত 5 বাৰ ফেইল কৰিছে তাইৰ পুৰা শিক্ষা আছে তাই মানে তই কাৰ কথা কৈছ বৰ কথা কৈছ নেকি বৌয়ে বাৰু এইবিলাক পাৰিবনে তই পাৰিবি ন তই চব জান ন কোৱাচোন মুখ্যমন্ত্ৰীৰ নাম কি পাৰিব ঠাই এইবোৰ চব জানে ঠাই এইবোৰ একেবাৰে সোধাৰ লগে লগে কৈ দিয়ে আৰু ফুচফুচাই কৈ থাকে পাৰিব চব ফুচফুচাই কৈ থাকে নহয় দে কোৱাচোন ক নাই মানে ভাৰতৰ মুখ্যমন্ত্ৰী না অসমৰ মুখ্যমন্ত্ৰী ভাৰতৰ মুখ্যমন্ত্ৰী না অসমৰ মুখ্যমন্ত্ৰী থেৰি সি আৰু খাব মোৰ ইজ্জতটো একেবাৰে খাব ই ঘৰত কিমান বাৰ কৈ আছিল পঞ্চায়তৰ মুখ্যমন্ত্ৰীৰ কথা এতিয়া আৰু ই কৈ আছে অসমৰ বোলে মুখ্যমন্ত্ৰী থাকে এইবোৰ কথা আজিকালি আৰু জানিব নালাগে মই সুন্দৰী মহিলা আছে নহয় মোক চাই ভোট দিব এই অংগুৰলতা বাইদেউক দেখা নাই আৰু আৰে আঙুৰলতা বাইদেউতো হিৰইন সেইকাৰণে তেওঁক ভোট দিছে থেৰি তাতে কি হৈছে মোৰ ঘৈণীয়েকজনীও চিনেমা ৰাইটাৰৰ ঘৈণীয়েক তই আৰু চিনেমাৰ ৰাইটাৰ কেতিয়া হলি লিখোঁতে আৰু কিমান সময় লাগব কাহিনীটো হৈ গ'লেই লিখি পেলাব আৰু কাহিনীটো ভবাই নাই ডাইৰেক্টৰক ফালেই আমি আৰু কাহিনী ভাবি দিব ডাইৰেক্টৰৰ পোৱা নাই প্ৰডিউচাৰ ফালেই ডাইৰেক্টৰ পাই যাব আৰু ঘৰ তই প্ৰডিউচাৰ পোৱা নাই ডাইৰেক্টৰ পোৱা নাই কাহিনী পোৱা নাই তেনেহ'লে তই পাইছ কি থেৰি এইবোৰতো আৰু ৰাইজে নাজানে না নাজানেতো